আইনি আইডি নহয় নহয় আপুনি আইডিটো ফটোটো আপুনি ৰাখিব না আমি ল'ব লাগিব ঠিক আছে মোৰ এৰিয়া মই মাতি মই উপস্থিত আছোঁ এটা পৰীক্ষা কেন্দ্ৰত। ইয়াত স্বাব টেষ্ট কালেকশ্যন কৰা হ'ব আৰু আচলতে ক'ব লাগিব যে আজিৰে পৰা ৰেপিড টেষ্ট আৰম্ভ কৰিছে স্বাস্থ্য বিভাগে, যি নাম দিছে আসাম টাৰ্গেটেড ছাৰ্ভিলেন্স প্ৰজেক্ট। এই আসাম টাৰ্গেটেড ছাৰ্ভিলেন্স প্ৰজেক্ট